নমস্কাৰ, অসম হিষ্ট্ৰীৰ 4 নম্বৰ ক্লাছটোলৈকে মই আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি আমি বহুত ফেমাছ এখন কিংডমৰ কথা পঢ়িম, যোনখন হৈছে কোচ কিংডম বা কোচ ৰাজবংশ। কোচ ৰাজবংশ এষ্টাব্লিছ হৈছিল 1515 চনত। এতিয়া এটা মই এটা পইণ্ট লিখি থৈছোঁ, আহোম কিং ৱেৰ অলৰেডি এট দেয়াৰ পিক, মানে যেতিয়া কোচ কিংডমখন এষ্টাব্লিছ হৈছিল তেতিয়া অলৰেডি আহোম কিংবিলাকে নিজৰ পাৱাৰফুল ষ্টেজত আহি গৈছিল বা তেওঁলোকে গোটেই ৰাজ্যবিলাক জয় কৰিবলৈ ষ্টাৰ্ট কৰিছিল। হৰিয়া মণ্ডল নামৰ এজন মানুহ আছিল, তেওঁ কোচ সাম্ৰাজ্য বা কোচ কিংডমৰ প্ৰতিষ্ঠা কৰিছিল। হৰিয়া মণ্ডলে দুজনী ভনীয়েকক বিয়া পাতিছিল, এজনীৰ পুত্ৰ হৈছিল বিশ্বসিংহ আৰু আনজনীৰ পুত্ৰ হৈছিল শিৱসিংহ। বিশ্বসিংহই আৰু শিৱসিংহই মিলি নিজৰ কিংডমখন দুটা ভাগত ডিভাইড কৰিলে, এটা হৈছে ইষ্ট কোচ, কোচ বিহাৰ বুলিও কওঁ আমি, আৰু এখন হৈছে ৱেষ্ট হাজো, আৰু সেইখনক আমি কোচ হাজো বুলি কওঁ, বা এতিয়া যে আমাৰ হাজো, হয়গ্ৰীৱ, মাধৱ এই জেগাবিলাক আছে সেইখিনি জেগা পৰিব। বিশ্বসিংহই নিজৰ কেপিটেলখন বা কোচ বিহাৰৰ কেপিটেলখন চিকান গ্ৰামৰ পৰা কোচ বিহাৰলৈকে মুভ কৰিছিল। হৰিয়া মণ্ডলে চিকান গ্ৰামত নিজৰ কেপিটেল পাতিছিল আৰু বিশ্বসিংহই কেপিটেলখন চিকান গ্ৰামৰ পৰা কোচ বিহাৰলৈকে মুভ কৰিছিল। বিশ্বসিংহই নিজৰ ৰাজ্যত ৰাজত্বকালৰ সময়ত চেঞ্চাছ কৰিছিল, মানে লোকগণনা কৰিছিল। লোকগণনা কৰি তেওঁ বিভিন্ন ধৰণৰ নিজৰ ৰাজ্যখনত মানুহৰ কমিউনিটিবিলাক পাইছিল বা সম্প্ৰদায়বিলাক পাইছিল। শিৱসিংহ ইমান পাৱাৰফুল নহ'ল, তেওঁ এটা জেগাতে থাকি গৈছিল আৰু তেওঁ নিজৰ ৰাজ্যকালত একো ইম্পৰ্টেণ্ট ইভেণ্টছ আমাক দিব পৰা নাছিল। বিশ্বসিংহ ঢুকাই যায় 1540ত। যেতিয়া বিশ্বসিংহ ঢুকায়, বিশ্বসিংহৰ গোটেই পুত্ৰবিলাকে তেওঁ উত্তৰাধিকাৰী আছিল, বা কোনে উত্তৰাধিকাৰ সাব্যস্ত কৰিব তেতিয়ালৈকে একো ডিচাইড হোৱা নাছিল, বা বিশ্বসিংহই কাকো নিজৰ ৰাজপদটো দি যোৱা নাছিল। এতিয়া বিশ্বসিংহই বহুত ল'ৰা ছোৱালীক বিয়া পাতিছিল বা বহুত ৰাণীক বিয়া পাতিছিল। বিয়া পাতি তেওঁ 18টা পুত্ৰ আছিল। সেই 18জন পুত্ৰৰ ভিতৰত পাৱাৰফুল আছিল 4জন। প্ৰথমজন হৈছে মল্লদেৱ, ছেকেণ্ডজন হৈছে নৰসিংহ, থাৰ্ডজন হৈছে গোহাঁই কমল, আৰু একদম লাষ্টৰজন হৈছে শুক্লধ্বজ। আমি মল্লদেৱ আৰু শুক্লধ্বজৰ কথা বেছিকৈ পঢ়িব পাম। মল্লদেৱৰ আন এটা নাম আছিল নৰনাৰায়ণ। এতিয়া কিয় নৰনাৰায়ণ নামটো হ'ল আমি এতিয়া নেক্সট ডিছকাছ কৰিম। তাৰ মাজত মই কৈ আছোঁ, অসম হিষ্ট্ৰী পঢ়ি থকাৰ বিপৰীতে মোৰ আৰু এটা চেনেল আছে, তাতে মই ইণ্ডিয়ান জিঅ'গ্ৰাফি যোনখিনি আমাৰ এক্সামৰ কাৰণে আহে হেণ্ড ৰিটেন নোটছখিনি প্ৰভাইড কৰিছোঁ আৰু এক্সপ্লেইনো কৰি দিছোঁ। এতিয়া কিছুমানে মোক PDF বিচাৰে, কিন্তু PDF দিয়াটো কিয় পচিবল নহয়, কাৰণ মই বহুত শ্বৰ্ট ফৰ্মত কিছুমান বস্তু লিখোঁ যোনবিলাক আপোনালোকে পঢ়িলে বুজি নাপাব। মই যদি এক্সপ্লেইন কৰি নিদিওঁ আপোনালোকে একদম গম নাপাব বা কেটচ কৰিব নোৱাৰিব, ফলত আপোনালোকে কিবা ভুল পঢ়িব। তাতকৈ ভাল আপোনালোকে ইউটিউবৰ চেনেলকেইটা বা ইউটিউবৰ ভিডিঅ'কেইটা অকণমান টাইম উলিয়াই পেপাৰ পেন লগত লৈ কিনে নোটছ বনাওক। মই এনেকৈ লিখি দিছোঁ নহয়, এনেকৈ মই ভিডিঅ'টো কৰি থাকোঁ, আপোনালোকে পজ কৰি কিনে গোটেইখিনি লিখি লওক আৰু ভিডিঅ'টো ফাষ্ট কৰি, মানে স্পীডটো ডাবল কৰি কিনে ভিডিঅ'টো জলদি জলদি শেষ কৰিব পৰাকৈও বহুত টেকনিক থাকে, যোনবিলাকৰে আপোনালোকে বহুত সোনকালে ভিডিঅ'টো চাই শেষ কৰিব পাৰিব। আৰু আপোনালোকে এবাৰ শুনি ল'লে বুজাটো সুবিধা হ'ব আৰু পাহৰাটো অকণমান কমকৈ হ'ব। আৰু সেই চেনেলটোৰ ডেছক্ৰিপশ্যন, য'ত আমি ইণ্ডিয়ান জিঅ'গ্ৰাফি পঢ়ি আছোঁ বা পঢ়াই আছোঁ, ডেছক্ৰিপশ্যনত মই দি দিম লিংকটো, আপোনালোকে তাৰ পৰা চাই ল'ব। নেক্সট, এতিয়া আমি আহিলোঁ বিশ্বসিংহ ঢুকোৱাৰ পাছত মল্লদেৱ, চিলাৰায়, নৰসিংহ, গোহাঁই কমল, এওঁলোক গোটেইকেইজন থাকি গ'ল। যেতিয়া বিশ্বসিংহ ঢুকাইছিল তেতিয়া মল্লদেৱ আৰু শুক্লধ্বজ অসমত নাছিল, তেওঁলোক বনাৰসত আছিল তেওঁ দুজন। সেই সুযোগ পাই নৰসিংহ বুলি যোনজন পুতেক আছিল, নৰসিংহই বাপেকৰ থ্ৰোনটো ল'লে বা বাপেকৰ ৰাজ্যপাতটো নিজৰ নিজে গ্ৰহণ কৰি ৰজা হৈ গ'ল। যেতিয়া মল্লদেৱ আৰু শুক্লধ্বজে এই খবৰটো পালে, তেওঁলোকে বহুত সৈন্য সামন্ত গোটাই কিনে নৰসিংহক লগত যুদ্ধ কৰিব আহিলে। এতিয়া লিখি থৈছে ডিফিটেড বাই নৰনাৰায়ণ এণ্ড চিলাৰায়। এতিয়া মল্লদেৱ আৰু শুক্লধ্বজে নিজৰ ভায়েক নৰসিংহক ডিফিট কৰিছিল বা হাৰাইছিল, হাৰাই কিনে মল্লদেৱে নিজে ৰজা হৈছিল। ৰজা হৈ হোৱাৰ লগে লগে মল্লদেৱে নিজকে নিজে এটা উপাধি দিছিল, সেইটো হৈছে নৰনাৰায়ণ। নৰসিংহক মাৰি কিনে বা নৰসিংহক ডিফিট কৰি মল্লদেৱে নিজকে নিজে এটা টাইটেল দিছিল, সেই টাইটেলটো হৈছে নৰনাৰায়ণ। নেক্সট,
নরনারায়ণ ৰজা হোৱাৰ পাছত আমাৰ গোটেই হিষ্ট্ৰি টাইমখিনিত আসাম হিষ্ট্ৰি গ্লৰিয়াছ টাইম বুলি কোৱা হৈছিল। নরনারায়ণ আৰু শুক্লধ্বজে মিলি বহুত বেটেল জিকিছিল, আহোমৰ এগেইনষ্টে ডাঙৰ ডাঙৰ তিনিখন বেটেল জিকিছিল। সেই তিনিখন মানে বহুত ডাঙৰ ডাঙৰ আছিল, সৰু সুৰা বহুত হৈছিল, ডাঙৰ ডাঙৰ বেটেল তিনিখন আছিল। আৰু এই তিনিখন বেটেল হোৱা জেগাখিনি মই আপোনালোকক কৈ দিছোঁ। আহোমৰ এগেইনষ্টে হোৱা এই তিনিখন ৱাৰ বা বেটেল দিখৌ, কলিয়াবৰ আৰু চোলা, তিনিটা জেগা মনত ৰাখিব, দিখৌ, কলিয়াবৰ আৰু চোলা। মই আপোনালোকক শ্বৰ্ট ফৰ্মত ইয়াতে দি লিখি দিছোঁ, ডি কে এছ, দিখৌ, কলিয়াবৰ, চোলা, এই জেগাখিনিত এই তিনিখন বেটেল হৈছিল আৰু তাতে আহোমক হৰাইছিল। যেতিয়া চিলাৰায়ে একদম চিলাৰ দৰে বেগত গোটেই যুদ্ধবিলাক কৰিব যায় আৰু বেটেলবিলাক জিকি আহে, সেইকাৰণে তেওঁক চিলাৰাই নাম দিছিল। মানে তেওঁৰ স্পীডটো একদম চিলাৰ নিচিনা, বেটেল গ্ৰাউণ্ডত যোৱাও কোনো দেখা নাপায়, কিন্তু একেলগতে গোটেই সৈন্য সামন্তবিলাকক মাৰি কিনে যুদ্ধ জয় কৰি গুচি আহে। নৰনাৰায়ণে নিজকে নিজে আৰু এটা টাইটেল দিছিল বা মানুহবিলাকে তেওঁক মাতি ভাল পাইছিল, বিক্ৰমাদিত্য অফ কামৰূপ, মানে কামৰূপৰ বিক্ৰমাদিত্য বুলি নৰনাৰায়ণক ঘোষিত কৰা হৈছিল। চিলাৰাই আৰু নৰনাৰায়ণ দুজন ভাতৃ আছিল, কিন্তু দুয়োজনে বহুত ভাল বেষ্ট ফ্ৰেণ্ড আছিল, সেইকাৰণে দুজনৰ কেতিয়াও কাজিয়া লগা নাছিল আৰু একেলগে তেওঁলোকে ৰাজ্যবিলাক জয় কৰি কৰি গৈ আছিল। বশিষ্ঠ টেম্পল নৰনাৰায়ণে বনাইছিল 1565ত, কামাখ্যা মন্দিৰ ৰিবিল কৰিছিল, মানে আকৌ বনাইছিল 1565ত। নৰনাৰায়ণৰ দিনত যি কইন চলিছিল সেইটোক নাৰায়ণী কইন বুলি কোৱা হৈছিল, আৰু ব্ৰিটিছৰ দিনলৈকে এই কইনবিলাক চলি আছিল, কিন্তু ব্ৰিটিছে বন্ধ কৰি দিছিল এটা টাইমত। বেটেল অফ পিছালা নামৰ বেটেল এখন জিকিছিল, মানে পিছালা নামৰ জেগা এটাত বেটেল হৈছিল, সেইখন আহোমৰ এগেইনষ্টে লৰিছিল নৰনাৰায়ণ আৰু চুহুং মুহুঙৰ ভিতৰত এই বেটেলখন হৈছিল। এইটো বিৰাট ইম্পৰ্টেণ্ট এম চি কিউ হয়, এইটো পইণ্ট আপোনালোকে মনত ৰাখিব, বেটেল অফ পিছালা বা পিছালাৰ যুদ্ধ নৰনাৰায়ণ আৰু চুহুং মুহুঙৰ মাজত হৈছিল। ৰেফল ফিটছ নামৰ মানুহ এজন আছিল, ইংলিছ ট্ৰেভেলাৰ আছিল, তেওঁ 1565ত নৰনাৰায়ণক ভিজিট কৰিছিল। গুহাই কমল আলি বুলি এটা 350 মাইল দীঘল আলি এটা বনাইছিল কোচ বিহাৰৰ পৰা নাৰায়ণপুৰলৈকে। এইটো গুহাই কমল আলি বুলি কোৱা হয়, নৰনাৰায়ণে বনাইছিল। গুহাই কমল আলি বুলি কিয় কোৱা হয় ইয়াতে চাওঁ আহকচোন। গুহাই কমল নামৰ এজন ভায়েক আছে, এই ভায়েকজনে এই আলিটো বনাওঁতে নৰনাৰায়ণক হেল্প কৰিছিল, সেইকাৰণে আলিটোৰ নাম দিছিল গুহাই কমল আলি। এইটোৰ লেন্থ হৈছে 350 মাইলছ, কোচ বিহাৰৰ পৰা নাৰায়ণপুৰলৈকে এই আলিটো বনোৱা হৈছিল। তাৰপাছতে যেতিয়া 1584ত, এইটো এটা কথা মনত ৰাখিব, লিখিব হোৱা নাই, 1584ত নৰনাৰায়ণ ঢুকাইছিল বা নৰনাৰায়ণ ডাইড ইন 1584, মই এতিয়া লিখোঁতে আখৰটো আপোনালোকে চিনি নাপাব পাৰে, 1584 নৰনাৰায়ণ ডাইড, এই যে নৰনাৰায়ণ আছে তেওঁ ঢুকাইছিল 1584ত। এতিয়া তাৰে আগতে চিলাৰাই কিন্তু ঢুকাই গৈছিল, আমি এতিয়াই ধুনীয়াকৈ চাম। চাওক, চিলাৰাই ভেৰিয়াছ বেটেল জিকিছিল, 1572ত চিলাৰাই মৃত্যু হৈছিল, যেতিয়া চিলাৰায়ে আকৌ বেলেগ ৰাজ্যবিলাক জয় কৰিম বুলি তেওঁ নিজৰ সৈন্য সামন্তৰ লগত ৰেডি হৈছিল, তেতিয়াই তেওঁৰ গাত স্মল পক্স হৈছিল, হৈ কিনে তেওঁ 1572ত ঢুকাইছিল। মানে তেওঁৰ মৃত্যুটো কোনো বেলেগ ৰজাৰ দ্বাৰা হোৱা নাছিল, নেচাৰেল ডেথ হৈছিল, মানে বেমাৰ হৈ কিনে ডেথ হৈছিল তেওঁ। তেওঁৰ পুত্ৰ এজন আছিল ৰঘুদেৱ। এতিয়া চিলাৰাই মৰাৰ আগত কি কি হৈছিল, চিলাৰাই মৰাৰ আগত তেওঁ বিভিন্ন ৰাজ্যবিলাক জয় কৰিছিল, কিন্তু পটছা অফ গড়, মানে পটছা অফ গড় নামৰ, মানে গড়ৰ যোনজন ৰুলাৰ আছিল, সেই ৰুলাৰজনে চিলাৰাই আৰু নৰনাৰায়ণক হৰাইছিল। হৰাই কিনে চিলাৰাইক এবাৰ বন্দী বনাই লৈছিল। বন্দী বনোৱাৰ পাছত এজন গড়ৰে পটছা নামৰ এজন থাকে, পটছাহে কি কৰিছে, চিলাৰাইক মুক্ত কৰি দিছিল জেইলৰ পৰা, কৰি তেওঁ নিজৰ পুত্ৰীক চিলাৰাইৰ লগত বিয়া দিছিল। তাৰ পাছতে চিলাৰাই উভতি আহিছিল, উভতি আহি তেওঁ নিজে নিজে কৈছিল যে মই তেওঁলোকক আকৌ জয় কৰিম, বা যাৰ লগত হাৰিছিল তাতে জয় কৰিম বুলি কৈছিল, আৰু নিজৰ সৈন্য সামন্তবিলাকক ৰেডি কৰাই আছিল। তাৰ পাছতে কিন্তু তেওঁৰ মৃত্যু হৈ যায়। চিলাৰাইৰ পুত্ৰেক আছিল ৰঘুদেৱ। ৰঘুদেৱে কোচ হাজোখন ৰাজত্ব কৰিছিল, বা এইখন যে আছিল ৱেষ্ট হাজো বুলি, কোচ হাজো বুলিও যে কওঁ, সেইখনক ৰঘুদেৱে ৰাজত্ব কৰিছিল।
তার পাছতে যেহেতু সিলারাই আর নরনারায়ণ বেস্ট ফ্রেন্ড আছিল, সিলারাই মৃত্যুর ফলত নরনারায়ণও অকমান এবনর্মেল টাইপ হয়ে গেছিল, মানে দুঃখতে বহুত দুঃখী হয়ে গেছিল। নিজের রাজ্যভার প্রায় এড়িয়ে দিছিল, এড়ি দি কবিতা গান এইবিলাকৰ প্ৰতি বেছি মন মেলিছিল। তাৰ পাছতে 1584ত চিলাৰাই ঢুকোৱা পুৰা 12 বছৰ পাছত, মনত ৰাখিব দেই, 1572ত চিলাৰাই ঢুকাইছিল, 12 বছৰ পাছত মানে 1584ত নৰনাৰায়ণৰ ঢুকাই গৈছিল বা ডেথ হৈছিল। নৰনাৰায়ণৰ ডেথৰ পাছত লক্ষ্মী নাৰায়ণ ৰজা হৈছিল। লক্ষ্মী নাৰায়ণৰ দিনত বিশেষ বেছি ইভেণ্ট আমি নাপাওঁ। ৰাজ ৰুলাৰ এজন আছিল ধৰ্মনাৰায়ণ। এতিয়া ধৰ্ম নৰনাৰায়ণ ঢুকোৱাৰ পাছত বেছি পাৱাৰফুল নাছিল ৰজাবিলাক, লক্ষ্মী নাৰায়ণো বেছি পাৱাৰফুল নাছিল, আৰু যোনজন ধৰ্মনাৰায়ণ বুলি আছিল তেওঁ বেছি পাৱাৰফুল নাছিল। তেওঁৰ দিনত আহোমবিলাকে আহি আহি আমাৰ দৰঙৰ মঙলৈ জেগাটোত শিবিৰ পাতিছিল, আৰু সেই শিবিৰতে তেওঁ মঙলৈ ছোৱালী এজনীও বিয়া কৰাইছিল। খুৰা ৰজা বুলি এজন ৰজা আছিল আহোমৰ, কোচ কিংডম মানে ধৰ্মনাৰায়ণৰ যোনখন কিংডম আছিল তেওঁৰ এজনী ছোৱালী মঙলৈ নাম আছিল, মঙলৈ নামৰ ছোৱালীজনীক খুৰা ৰজাই বিয়া কৰাইছিল আহোমৰ। তাৰ পাছত আহোম আৰু কোচৰ যোনটো মানে কাজিয়া অলপ অলপ কমিছিল, কিন্তু যিহেতু ধৰ্মনাৰায়ণ অলপ উইক আছিল আহোমে এই গোটেই ৰাজ্যবিলাক লৈ লৈছিল। পাছত গৈ কিনে ব্ৰিটিছৰ শাসনত আহে, আৰু তাৰে আগতে মোগলে আহোমৰ ৰাজ্যৰ আধা আৰু গোটেই কোচ ৰাজ্যখন নিজৰ ৰাজত্বত আনিবলৈ সক্ষম হৈছিল। এতিয়া এইটোৱে আছিল আমাৰ মাইটি কোচ কিংডম,